নমস্কাৰ। আজিৰ এই সভাখনৰ উদ্দেশ্য মই সভাত ক'লোঁ ইতিমধ্যে যে আমাৰ অসম গ্ৰামীণ বিকাশ বেংকে আমাৰ যিবিলাক পুৰণা ঋণ মানে 2018 চনৰ আগৰ যিবিলাক পৰি থকা ঋণ পৰিশোধ কৰিব পৰা নাই। KCC হিচাপে ঋণ লৈছিল কিন্তু পৰিশোধ কৰিব পৰা নাই বিভিন্ন কাৰণত, আৰু ৰাইজৰ বিভিন্ন আজুহাতত মানে কৰিব পৰা নাই। সেই ঋণবিলাক আমাৰ যিবিলাক ঋণ পৰিশোধ কৰিব পৰা নাই, সেই ঋণবিলাক যিসকল ঋণীয়ে বিচাৰে যে আমি ঋণৰ একাউণ্টবিলাক চলাই থাকিম, আমি ৰেণু কৰি থাকোঁ, সেই ঋণবিলাক আমাৰ গ্ৰাহকসকলে বেংকত আহি বা আমাৰ বেংকৰ বেংক অফিচিয়েল হওক, আমাৰ বিভিন্ন এজেঞ্চিয়ে মানুহৰ ঘৰে ঘৰে গৈ আছে, তেখেতসকলৰ দ্বাৰাই হ'লেও ঋণবিলাক তেওঁলোকে ৰেনুৱেল কৰি ল'ব পাৰে, মানে পুনৰ নবীকৰণ কৰি ল'ব পাৰে। এই নবীকৰণৰ ব্যৱস্থাটো অসম গ্ৰামীণ বিকাশ বেংকে কৰিছে। আমাৰ 30 জুনৰ ভিতৰত এইখিনি যদি কমপ্লিট কৰিব পাৰে তেতিয়াহ'লে সেই গ্ৰাহকসকলৰ কিছুমান সুবিধা হ'ব। প্ৰথম কথা, তেওঁলোকৰ যিবিলাক চিবিলবিলাক ভালে থাকিব। দ্বিতীয় কথা, তেওঁলোকে নতুন স্কেল অফ ফাইনেন্সত যদি তেওঁলোকে কিবা ঘূৰাই পায়, আকৌ সেইখিনি টকা লৈ আকৌ কৃষিৰ উন্নয়নৰ কামত খটুৱাব পাৰিব। তৃতীয়তে, তেওঁলোকে বেংকে গ্ৰহণ কৰিব পৰা আইনী সুবিধাবিলাকৰ আইনী ব্যৱস্থাবিলাকৰ পৰা তেওঁলোকে হাত সাৰি চলিব পাৰিব। আৰু তেওঁলোকৰ যিবিলাক গাঁৱত বসবাস কৰা মানুহ, এই গাঁৱৰ যিবিলাক ঋণী, সেই ঋণীবিলাকে তেওঁলোকৰ গাঁৱৰ সদনাম কঢ়িয়াই আনিব পাৰে। আৰু যদি এখন গাঁৱত যদি অধিক ঋণী থাকে তেতিয়া হয়তো এই গাঁওখন বেয়া ঠাই বুলি হয়তো ঘোষিত নহ'ব বা ব্লেকলিষ্টেড নহ'ব, যদিহে মানুহবিলাকে ভাল ধৰণত একাউণ্টবিলাক চলাই নি থাকে। গতিকে গ্ৰাহকসকলক মই আহ্বান জনাইছোঁ, আমি ৰাতিপুৱা 9 বজাৰ পৰা ৰাতি 8 বজালৈকে আমি বিভিন্ন ধৰণৰ সুবিধা দি আছোঁ। আমাৰ শাখাতে হওক বা আমি বাহিৰত গৈ আছোঁ, বিভিন্ন মানুহৰ ঘৰে ঘৰে গৈ আছোঁ। এই যিবিলাক আমাৰ মানুহ গৈ আছে বা আমি গৈ আছোঁ, সেই সময়ত তেওঁলোকে অতি শীঘ্ৰে 30 জুনৰ আগতে এইবিলাক নবীকৰণ কৰি ল'লে তেখেতসকলৰ বহুত সুবিধা হ'ব। গতিকে তেখেতসকলৰ সুবিধাৰ্থে আমি এইটো অনতিপলমে কৰাৰ কাৰণে আহ্বান জনাইছোঁ। মেনেজাৰ, মই ৰিজনেল অফিচ নলবাৰীৰ পৰা আহিছোঁ। চিটি গম পাইছে যে গোটেই KCC ৰিনুৱেল এইবিলাক 2018 চনৰ আগত দিয়া লোন, যিবিলাক NPA হ'বলৈ গৈছে, এই লোনবিলাকক আমি ৰিনিউ কৰি পেলাই NPA পৰা বচাব বিচাৰিছোঁ। NPA পৰা বাচিলে ৰাইজৰে লাভ হ'ব, যেনেকৈ সিহঁতৰ চিবিলটো ভালে, যেনে ছাৰে কৈছে অলৰেডি, এইবিলাক আকৌ ৰিপিট হৈছে, চিবিল ভালে থাকিব। সিহঁতে আকৌ বেলেগ যদি কিবা বিভিন্ন লোনৰ সুবিধা লাগে লোন পাব। সিহঁতৰ ল'ৰা ছোৱালী যদি কেতিয়াবা লোন বিচাৰি আহে তেতিয়া সিহঁতৰ যদি গেৰেণ্টি দিব লাগে, গেৰেণ্টাৰ হিচাপে সিহঁতৰ চিবিল ভাল থাকিব, বেংকে সিহঁতক প্ৰিফাৰেঞ্চ দিব। আৰু যদি লোনটো যদি বেয়া হৈ যায়, যদি সিহঁতে ৰিনিউ নকৰে, তেতিয়া পইচা দিব লাগিব। যিটো পইচা ধাৰ লৈছে সেই পইচাখিনি ঘূৰাই দিব লাগিব। ইতিমধ্যে যদি পইচাটো ঘূৰাই দিব নোৱাৰে তেতিয়া লোনবিলাক NPA হৈ যাব। NPA হৈ গ'লে বিভিন্ন আমাৰ যিটো ৰিকভাৰী মেকানিজম আছে, যেনেকৈ আমাৰ বাকী যায়ে হওক, লোক আদালতে হওক, নটিচ দিয়ে হওক, তেনেকৈ আমি লোনবিলাক ৰিকভাৰী কৰাৰ কাৰণে আমি বাধ্য হৈ যাম। সেই সময়ত আজি যদি ৰিনিউ কৰোঁতে যদি মানুহবিলাকক যদি, যেনে ছাৰে কৈছে, স্কেল অফ ফাইনেন্সৰ মতে যদি কাৰোবাৰ ধৰক আজিৰ ডেটত লোনৰ ভেলু 40,000 লৈছিলে, সুদ মিলি 60,000 হ'ল, ঋণৰ স্কেল অফ ফাইনেন্স মতে যদি তেওঁক আমি, তেওঁৰ যিখিনি মাটি আছে সেই হিচাপে যদি আমি চাওঁ, যদি তেওঁক 70,000 দিব পাৰোঁ, তে আমি তেওঁক 70,000 চেংচন কৰি 60,000 এডজাষ্ট কৰি 10,000 বঢ়াই দিম। কিন্তু যদি তেওঁ লোনটো NPA কৰিম বুলি ভাবে, তেতিয়া ইতিমধ্যে ৰিনিউ মানে ৰিকভাৰী কৰক, নহ'লে NPA হ'লে পাছত গোটেই পইচাই তেওঁ ঘূৰাই দিব লাগিব। বহুত শ্বৰ্ট টাৰ্মত
যিটো মানে আমাৰ ৰাইজৰো অসুবিধা হ'ব পাৰে, কাৰণ ইমান পুৰণা লোন, 5 বছৰ আগৰ লোনটো ঘপকৈ যদি 60,000 টকা বেংকক ঘূৰাই দিব লাগে তো অসুবিধা পাবই। তাকে সেইটোৱে মাজামাজি ৰাস্তা যে যদি ৰিনিউ কৰে চবৰে লাভ, বেংকৰো লাভ, কাষ্টমাৰৰো লাভ, আৰু সিহঁতে 5 বছৰ এক্সট্ৰা পাই গ'ল। 5 বছৰ যদি সিহঁতে লেনদেন ভালকৈ কৰি যাই থাকে বেংকৰ লগত, যদি লোনটো প্ৰত্যেক বছৰ সিহঁতে লৈছে থৈছে যদি লৈ যাই থাকে, তে আকৌ ৰিনিউ কৰি যাই থাকিব পাৰিব। যিমান দিন সিহঁতে খেতি কৰি থাকে লোনটো ৰিনিউ কৰি থাকিব পাৰিব। কিন্তু যদি সিহঁতে পইচা ঘূৰাই নিদিয়ে বা ৰিনিউ নকৰে, তেতিয়া লোনটো NPA হ'লে তেতিয়া আমাৰ বেলেগ আইনৰ জৰিয়তে ৰিকভাৰী কৰিব লাগিব। যদি আপোনাৰ কোনোবাই যদি 25,000 টকা দি কৈ পেলাই যদি 8,000 টকা দিছে বা 18,000 টকা দিছে বাকীখিনি দিয়া নাই, তাতে আপুনিও নিদিয়ে, কাৰণ আপুনি জানি বুজিহে 18,000 লৈছে, কাৰণ ক'লে আপোনাক কোৱেশ্যন কৰিছে কিয় ঘোষ দিছে। যে মই যেতিয়া আমি কোনো পইচা এতিয়া বিচৰাই নাই, আমি কৈছোঁ যে আপোনালোকে নিজৰ KYC ডকুমেণ্ট, আধাৰ কাৰ্ড, পান কাৰ্ড আৰু পাছপৰ্ট চাইজ ফটো দিয়ক আৰু ব্ৰাঞ্চত আহক আৰু আমাৰ লোন ডকুমেণ্টত নতুনকৈ চহী কৰি দিয়ক, লোনটো ৰিনিউ হৈ যাব। কাৰোবাৰ যদি ফাইনেন্সিয়েলি দৰকাৰ পৰে, বৰ্তমান যদি সাহাৰ্য দৰকাৰ পৰে, সিহঁতে অলপ মূলধন লৈও যাব পাৰিব। মানে ৰিনিউটো আমি অলপ বেছি এমাউণ্টত কৰি দিম, 5,000, 10,000 যিমান আমি পাৰোঁ ইমান আমি কৰি দিম, যিমান বেছি পাৰোঁ। ইয়াতে চাওক, আপোনালোকৰ পুৰণা লোনটো জিন্দা হৈ থাকিব, চিবিলটো ভাল হৈ থাকিব, প্লাছ আপোনালোকে অলপ পইচাও পাব। বৰ্তমান যদি কোনো আপোনালোকৰ দৰকাৰ থাকে, খেতি কৰোঁতে হওক বা এনেও কিবা দৰকাৰ হ'লে, আপোনালোকক বেংকে এটা সাহাৰ্য কৰিব বুলি বিচাৰিছে। আজিৰ সভাৰ উদ্দেশ্য বুলিলে প্ৰধানত বহুত বছৰ আগতে আমি কিছুমান KCC ঋণ কিছুমান বৰোৱাৰক দিছিলোঁ। আমি সেই KCC ঋণবিলাক আমাৰ ৰাইজে বিভিন্ন আঁচোহাতত বিভিন্ন কাৰণত মানে ৰিপেমেণ্ট কৰিব পৰা নাই, ঘূৰাই দিব পৰা নাই। আৰু এই যিখিনি ঋণ বহুত বছৰ আগতে লৈছিলে সেইখিনি এতিয়া আমাৰ চিধা ভাষাত ক'বলৈ গ'লে বেয়া লোন। আমি এইটো NPA বুলি কওঁ, NPA হ'বলৈ ওলাইছে। NPA ঋণবিলাক যদি NPA হিচাপে পৰি থাকে তেতিয়া বেংকে আইনগতভাৱে বা বিভিন্ন বিধিগতভাৱে বিভিন্ন ব্যৱস্থা গ্ৰহণ কৰিব লাগে। এই বিভিন্ন বিধিগত ব্যৱস্থাবিলাক কিনো বা এই বিভিন্ন অসুবিধাবিলাক আপোনালোকৰ নোহোৱাকৈ কেনেকৈ এই ঋণবিলাক আপোনালোকে ঠিকমতে চলাই নিব পাৰে, আপোনালোকৰ কৃষিবিলাকো চলাই নিব পাৰে, ঘৰবিলাকো চলাই নিব পাৰে আৰু আপোনালোকৰ ঋণটোও ভাল ধৰণে চলাই নিব পাৰে। এই বিষয়ে বিশদভাৱে আলোচনা কৰিবলৈ আৰু ৰাইজক অৱগত কৰিবলৈ আমাৰ আঞ্চলিক কাৰ্যালয়ৰ ফালৰ পৰা মোক কোৱা হৈছিলে যে আটাইতকৈ বেছিকৈ ঋণ থকা ঠাইখিনিত এখন সভা পাতক। ছাৰে কৈছিলে মোক যে ময়ো যাম, ৰাইজক বুজাই ক'ম